Hemen hadi müzik bozalım de Cilibe. Welcome to my channel Tiki Asamis. Bondo kol ami etia bodinamurat blog bona mane technical video edition video banai bana alopman etia mane refresh hobo blog bana hekane majote aro mur logar ase koisik bike cholaise moja bike cholai koisike aro koisik ora ta channel ase ki sil nam tu teki koisik tamane notun brandor kibe aile jidia tar mane mobile hok ba laptop hok jikono electronic hamogri আমি গৈ আছো বৰপেটা হত্ৰলৈ বৰপেটালৈ আৰু বৰপেটা হত্ৰ নাম ঘৰ যে আছে তালৈ বহুত দিনৰ পৰা যাবলৈ ওলাইছো বহুত ভাল লাগিছে এই কিন্তু মজা লাগিছে দেই এয়া চাওক পানী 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 বানপানী অসমৰ বানপানী কমাই নাই কিছু কিছু ঠাইত এতিয়াও দেখিছেনে সমগ্ৰ এই খেতিপথাৰবোৰ কেনেকৈ নষ্ট হৈ গৈছে অসমৰ সমস্যা এইটোৱেই যে বানপানী সমস্যাটো এনেকুৱা সমস্যা তাৰমানে এতিয়ালৈ বগা হৈ আছে পথাৰ এই লাহেজা লাহেজা সিংগল রাস্তা কি হব মানে সিংগল রাস্তার এটাই প্রবলেম যে জোর যাব নি লাহেকেও যাব নি মানে পালো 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 সো ফ্রেন্ডস ইস্যুলি ঠিক করে আছে মানে ভিডিও করে আছো বরপেটা সত্র আহি পালো আর এতিয়া ক্যামেরা সেমেরা উলাব লাগিব ফটো উঠিব লাগিব কৌশিকে লয়ে আছে ক্যামেরা কি আছিল ক্যামেরা তো সোনি সোনি প্রভু ভক্ত কুকুর ঘুমেছে ভেবলা গহয় এই এনেকুৱাকৈ পরিষ্কার করে রাখলে ভাল লাগে আমার সকলবোৰ ঠাই এনেকুৱাকৈ পরিষ্কার করে রাখব লাগে কিছু ধর্মীয় স্থান আছে কেনেকৈ লেতরা হয়ে থাকে এইবোৰ কি ধুনিয়া পরিষ্কার হয়ে আছে কোনোবা বৰপেটাৰ আছে যদি কৈ দিবা কমেণ্টত বৰপেটাৰ আছা যদি ইয়াত চাকি নজ্বলাব স্মৃতি ৰৈ যাব একচুৱেলি আমি ইয়াৰ অহাৰ এটাই কাৰণ মানে অসমৰ কিমান এনেকুৱা ধৰণৰ আছে সত্ৰই হওক বা বেলেগেই হওক মন্দিৰ মছজিদ মানে আমি সকলোবোৰ চাব লাগে আমি আৰু এই শংকৰদেৱে ইয়াত কি কি কৰি গৈছিল তাৰ কাৰণে আমি আহিছোঁ বিশেষকৈ যিহেতু আমাৰ অসমত থাকি যদি অসমৰ কথাখিনিয়ে যদি ভালদৰে নাজানো তেনেহ'লে কি হ'ব না এনেকুৱা বহুত ধৰণৰ আছে মানে চিত্ৰবোৰ প্ৰতিটো চিত্ৰই বেলেগ বেলেগ দশৰথ এনেকুৱাকৈ লিখা আছে মহাভাৰতৰ কাহিনী দৰ্শোৱা আছে তেনেকুৱাকৈ মানে যেতিয়া শংকৰদেৱ ফুৰিব আহিছিল তেতিয়া তাৰে পিছৰ পৰাই তাৰমানে এইবোৰ বনোৱা প্ৰতিখনতে বেলেগ বেলেগ আছে ইয়াত চিত্ৰবোৰ ইয়াৰ পৰা বিদায় মাগিলোঁ এতিয়া এতিয়া আমাৰ আছে নেক্সট প্লেনিং নেক্সট প্লেনিংটো কি হয় আপোনালোকক চাই থাকক ভিডিঅ'টো শেষলৈকে বহুত ইণ্টাৰেষ্টিং ভিডিঅ' হৈছে বহুত দিনৰ পৰা ফ্ৰেছ ফ্ৰেছ লাগিছে আজি বাপৰাই আজি মিউজিক বজাব দেই ত্ৰিদীপে ত্ৰিদীপ কি বজাবা আৰু আমাৰ লগত আছে জিন্তু জিন্তু কুমাৰ জিন্তু কুমাৰ এইটো জিন্তু লেডাৰ বজায় বজাই দিয়া ত্ৰিদীপ আপোনালোকে ঠিক আছে মই মইতো মই বিশেষ নাজানো সেইকাৰণে মই ত্ৰিদীপকে আগবঢ়াই দিছোঁ আপোনালোকে যে চাই আছে ভিডিঅ'বোৰ সেইকাৰণে বহুত বহুত ভাল লাগিছে কাৰণ ভিডিঅ' যিমানে চাব কমেণ্ট যিমানে কৰিব তেতিয়া মটিভেট হোৱা যায় মটিভেট হ'লে ভিডিঅ' বনাব পাৰি আৰু ভিডিঅ' বনালেহে কি হ'ব আপোনালোকৰ ইনস্পায়াৰ হ'ব মোৰ পৰা আৰু ময়ো আপোনালোকৰ পৰা ইনস্পায়াৰ হ'ম এফালে ফুল জোচত আছে একদম ফ্ৰেণ্ডছ এটা নতুন গীত আহি আছে মিউজিক ভিডিঅ' আৰু ভিডিঅ'টো কৰিছে মিউজিক ভিডিঅ'টো মিউজিক কৰি আছে তাৰমানে বিনয় ৰাজকুমাৰ মোৰ বন্ধু হয় আমাৰ কাষৰে বিনয় কিবা এটা কৈ দিয়া আপকামিং যিটো মিউজিক ভিডিঅ' আহি আছে হয় যিটো মিউজিক কৰি আছে আপোনালোকে শুনা পাই আছে এইটো নেইনা কৰিছে খুব সুন্দৰ গীত আৰু মিউজিক কৰিও ভাল লাগিছে আপোনালোকে শুনিব বুলি আশা কৰিলোঁ চ'
এইখিনি আৰু ধন্যবাদ টাইটেলটো কি আছিল গানটো আচ্ছা টাইটেলটো যিটো গীত আহি আছে টাইটেলটো কাজল হনা হয় কাজল হনা খুব ধুনীয়া গীত খুব ধুনীয়া গীত আহি আছে ভাল লাগিব ভাল লাগিব ওকে ফ্রেন্ডস এতিয়া নেক্সট ক্লিক ওকে ফ্রেন্ডস এতিয়া আমি অলপ পোহৰত আহিলোঁ আজি তাৰমানে আমাৰ ষ্টুডিঅ' এটা আছে আমাৰ লগৰে এজন বিনয় বিনয় তাৰমানে সেইকাৰণে খানা দিছে আছে সেইকাৰণে এয়া দেখিছে আপোনালোকে কেৰাহী বহুৱাই আছে আৰু মোৰ লগত আছে ৰাহুল ষ্টুডিঅ'টো নাম আছে নেকি তই হৈছে ৰুদ্ৰাক ষ্টুডিঅ' আমাৰে লগৰ হয় আমিও চলাইছিলোঁ এনেকুৱা চাইকেল সৰুতে যেতিয়া সৰু আছিলোঁ এনেকুৱা আছিলোঁ যেতিয়া আমিও চলাইছিলোঁ এতিয়া চলাব Yes, yes, yes. বন্ধুসকল মাইণ্ড ফ্ৰেছ বহুত দিনৰ মূৰত এনেকুৱাকৈ মাইণ্ডটো ফ্ৰেছ কৰি দিলোঁ আৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰি দিলোঁ আপোনালোকৰ যদি ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ কাৰণে আৰু মাজে মাজে এনেকুৱা ব্লগিং ভিডিঅ' আনি থাকিম এডুকেশ্যনৰ ৰিলেটেড ভিডিঅ' অনাৰ লগতে আৰু কিবা যদি সুধিব লগা আছে কমেণ্টত সুধিবা মই তাৰ ওপৰতো ভিডিঅ' বনাম অ'কে আজিলৈ ইমানেই ধন্যবাদ